নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছো। মই ৰশ্মি ৰঞ্জন দত্তই মোৰ ইউটিউব চেনেল এডুকেশ্যন ফৰলৈ আজি আপোনালোকৰ মাজত দুটামান কথা আলোচনা কৰিব বিচাৰিছো। আজি কথাকেইটা লৈ আপোনালোকৰ মাজত এটা ভিডিঅ' প্ৰস্তুত কৰিলোঁ। আহকচোন সকলো ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আমি সকলোৱে অৱগত হৈ আছো যে আজি 9635টা শিক্ষক নিযুক্তিৰ যিখিনি ভেৰিফিকেশ্যন ইতিমধ্যে হ'ল, থাৰ্ড লিষ্টটো প্ৰকাশ পালে। এই সকলো প্ৰাৰ্থীৰ মাজত এটা প্ৰশ্ন উদ্ৰেক হৈ আছে যে নিযুক্তি আগষ্ট মাহত হ'বনে নে ছেপ্টেম্বৰ মাহত হ'ব নে কেতিয়া হ'ব, এই বিষয়ে তেখেতলোকৰ মাজত যথেষ্ট চিন্তা হৈ থকা আমি দেখিবলৈ পাইছোঁ। গতিকে এই ক্ষেত্ৰত ডি কৰ্তৃপক্ষ যে সম্পূৰ্ণৰূপে তেওঁলোকৰ কাম কাজ কৰি আছে এইটো নিশ্চিত। তেওঁলোকৰ নিযুক্তি প্ৰক্ৰিয়া 9635টা শিক্ষক পদৰ যি নিযুক্তি প্ৰক্ৰিয়া, এই নিযুক্তি প্ৰক্ৰিয়া আপোনাৰ আগষ্ট মাহৰ শেষ নতুবা ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহটোত হোৱাৰ সম্ভাৱনা আছে। কোনো বিশেষ চ'ৰ্চ নাই, তথাপিও মই আপোনালোকক কৈছোঁ যে আগষ্টৰ শেষৰ পৰা নতুবা ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহতে হোৱাৰ সম্ভাৱনা আছে। এই ক্ষেত্ৰত ডি কৰ্তৃপক্ষ যে তেওঁলোকে সম্পূৰ্ণৰূপে কাম কাজ কৰি আছে এই কথা প্ৰমাণ হিচাপে কালি মোক এজন বন্ধুৱে ফোন কৰিছিল, কালি নহয় পৰহি মোলৈ এজন বন্ধুৱে ফোন কৰিছিল। তেখেতে কৈছে যে তেওঁ মৰিগাঁও জিলাত এপ্লাই কৰিছিলে আৰু তেওঁৰ নাম কাঠফৰ খুব ওচৰে পাজৰে আছিল, একেবাৰে ওচৰতে আছিল, আৰু তেখেতৰ লিষ্টত, থাৰ্ড লিষ্টত নাম অহা নাই, আৰু ডি ফালৰ পৰা তেখেতক যোগাযোগ কৰিছে বুলি অৱগত কৰিছে। গতিকে ইয়াৰ পৰা নিশ্চিতভাৱে গম পোৱা গৈছে যে ডি কৰ্তৃপক্ষই হয়তো চতুৰ্থখন মেধা তালিকা নুলিয়াই আৰু তেখেতলোকে সম্পূৰ্ণৰূপে যিখন ফাইনেল মেধা তালিকা আছে ফাইনেল মেধা তালিকাখন প্ৰকাশ কৰিব। গতিকে আপোনালোক নিশ্চিত থাকক, আপোনালোকৰ আগষ্ট মাহৰ শেষত নতুবা ছেপ্টেম্বৰ মাহৰ আগভাগতেই নিযুক্তিৰ সম্ভাৱনা আছে। এতিয়া আহিছোঁ দ্বিতীয় এটা কথালৈ। সকলোৰে মনত এটা প্ৰশ্ন হৈ আছে যে আমাৰ যিখিনি 53 প্ৰাৰ্থী আছিল 2019 বৰ্ষত, তেখেতলোকৰ যি নিযুক্তি, এই নিযুক্তি কেতিয়া হ'ব বা চৰকাৰে নতুন বিজ্ঞাপন প্ৰকাশ কৰিব নে নকৰে, এই বিষয়ে সকলোৱে চিন্তা চৰ্চা কৰি আছে। আৰু এই 53 প্ৰাৰ্থীসকলে তেওঁলোকৰ যিখিনি কৰণীয় আছে, এই কৰণীয়খিনি ইতিমধ্যে তেওঁলোকে কৰি আছে। হিমন্ত বিশ্ব শৰ্মাক লগ কৰাৰ পৰা আৰম্ভ কৰি বিভিন্ন সমষ্টিৰ বিধায়কসকলক তেখেতলোকে স্মাৰক পত্ৰৰ জৰিয়তে আগন্তুক 31 আগষ্টৰ যি বিধানসভাৰ অধিৱেশন আছে, এই অধিৱেশনত এই প্ৰশ্নটো উত্থাপন কৰিবৰ বাবে অনুৰোধ জনাই আছে, এই বিষয়ে অৱগত কৰি আছে। আৰু লগতে আমি সেইদিনা শিক্ষামন্ত্ৰীৰ এটা যি বক্তব্যটো আছিলে যে 9635টো তেওঁ প্ৰকাশ কৰিছিলে যে আমাৰ ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহৰ পৰা যিহেতু LP স্কুলসমূহ, চৰকাৰী স্কুলসমূহ খুলিব বা বেচৰকাৰী স্কুলসমূহ খুলিব, এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীৰ যি পাঠদান প্ৰক্ৰিয়া, এই পাঠদান প্ৰক্ৰিয়া গ্ৰহণ কৰাৰ ক্ষেত্ৰত তেখেতলোকে স্বেচ্ছাসেৱক হিচাপে টেট পাছ কৰা বা উচ্চ শিক্ষিত কিছুমান ব্যক্তিৰ পৰা যিসকলে শিক্ষাদান কৰিবলৈ আগ্ৰহী তেওঁলোকক জনাইছে যে ইচ্ছা কৰিলে তেওঁলোকে শিক্ষাদানত অংশগ্ৰহণ কৰিব পাৰে বা ছাত্ৰ ছাত্ৰী শিক্ষা প্ৰদান কৰিব পাৰে। এই ক্ষেত্ৰত চৰকাৰে কি কৰিব, পৰৱৰ্তী সময়ত তেখেতলোকক এখন প্ৰশংসাসূচক প্ৰমাণ পত্ৰ প্ৰদান কৰিব, যিখনে পৰৱৰ্তী সময়ত তেওঁলোকক সহায় কৰিব বুলি কৈছে। আহকচোন এই প্ৰমাণ পত্ৰখনৰ বিষয়ে হিমন্ত বিশ্ব শৰ্মাই কি কৈছিল আমি সকলোৱে শুনক, ভিডিঅ'ত এবাৰ শুনি লওক। চাৰিটা ক্লাছক তেওঁলোকে বিভক্ত কৰি ল'ব আৰু ইয়াতে আমাৰ ৰেগুলাৰ শিক্ষকসকলেও পঢ়াব, কোনোবা ল'ৰা যদি টেট পাছ কৰি আছে তেওঁলোককো ল'ব, গাঁৱৰ যদি কোনোবা উচ্চ শিক্ষিত ল'ৰা আছে যোনে ল'ৰা ছোৱালীক পঢ়াবৰ কাৰণে ইণ্টাৰেষ্টেড, স্কুলৰ হেডমাষ্টৰে তেওঁলোককো জড়িত কৰি ল'ব। আৰু এইধৰণে যিসকলে ভলেণ্টিয়াৰলি কাম কৰিব খুজিব, পৰৱৰ্তী সময়ত আমি তেওঁলোকক এখন প্ৰশংসা পত্ৰ আমি দিম আৰু হয়তো জীৱনৰ পিছৰ ভাগত তেওঁলোকৰ এইটো কিবা কামত আহিব পাৰে। গতিকে এই এখন 53 হ'ব লাগিব নতুবা উচ্চ শিক্ষিত ব্যক্তি হ'ব লাগিব। গতিকে মই আপোনালোকক মোৰ চেনেলৰ ফালৰ পৰা জনাইছোঁ, আপোনালোকে যদি সময় সুবিধা পায় তেতিয়া নিশ্চিতভাৱে ইয়াত অংশগ্ৰহণ কৰক আৰু এখন প্ৰমাণ পত্ৰ আপোনালোকে সংগ্ৰহ কৰক, যিখনে পৰৱৰ্তী সময়ত আপোনালোকক যথেষ্ট পৰিমাণে সহায় কৰিব যে এইটো সম্পূৰ্ণ নিশ্চিত হৈ পৰিছে। বন্ধু বান্ধৱীসকল, সকলোকে ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ'টো চোৱাৰ বাবে, সকলোকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ। আৰু যিসকলে মোৰ নতুনকৈ মোৰ ভিডিঅ'টো চাইছে তেখেতলোকক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ বাবে অনুৰোধ জনালোঁ, আৰু যিসকল মোৰ পুৰণি ভিউৱাৰ্ছ তেখেতলোকক লাইক কৰিবৰ বাবে অনুৰোধ জনালোঁ। ধন্যবাদ, নমস্কাৰ।